ডিএইচএছ গ্ৰেড 4-3 এক্সাম জানুৱাৰী ফেব্ৰুৱাৰীত হ'বনে এইবাৰ সুধিলে সাংবাদিকে স্বাস্থ্যমন্ত্ৰীক। যিসকল বন্ধু বান্ধৱীয়ে বিশ্বাস কৰা নাই যে জানুৱাৰী বা ফেব্ৰুৱাৰীত এক্সাম অনুষ্ঠিত হ'ব ডিএইচএছৰ, তেওঁলোকে স্বাস্থ্যমন্ত্ৰীৰ মুখেৰে শুনিব পাৰিব এতিয়া ডিএইচএছ গ্ৰেড 4-3 এক্সাম জানুৱাৰী ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বনে নাই। অহা 22 জানুৱাৰীত আমাৰ স্থগিত পৰীক্ষাটো পুনৰ অনুষ্ঠিত কৰিবৰ কাৰণে চিন্তা কৰা হৈছে। সেইটো নিশ্চয় প্ৰক্ৰিয়াৰ মাজত আছে, অতি সোনকালে হ'ব। অহা 22 জানুৱাৰীত আমাৰ স্থগিত পৰীক্ষাটো পুনৰ অনুষ্ঠিত কৰিবৰ কাৰণে চিন্তা কৰা হৈছে। তো ফ্ৰেণ্ডসকল, সিদিনাখন মুখ্যমন্ত্ৰী মহোদয়ে জনাইছিলে আই থিংক জানুৱাৰীত হ'ব নেকি, অৰ্থাৎ জানুৱাৰীত স্বাস্থ্য বিভাগৰ এক্সামটো অনুষ্ঠিত হ'ব পাৰে বুলি। আৰু আজি এই ভিডিঅ' ক্লিপটিত স্বাস্থ্যমন্ত্ৰী মহোদয়ে স্পষ্ট কৰি দিলে স্বাস্থ্য বিভাগৰ স্থগিত কৰি ৰখা গ্ৰেড 4 এক্সামটো অৰ্থাৎ ডিএইচএছৰ 22 জানুৱাৰীত অনুষ্ঠিত কৰিবলৈ চিন্তা চৰ্চা কৰি থকা বুলি। তো এই যিখন জাননী ভাইৰেল হৈ আছিলে 15 জানুৱাৰীত এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আপোনালোকে ডিএইচএছৰ গ্ৰেড 4 এক্সামৰ, সেইটো সম্পূৰ্ণ সঁচা বন্ধু বান্ধৱীসকল, স্বাস্থ্যমন্ত্ৰী মহোদয়ৰ কথাৰ পৰা স্পষ্ট হৈছে পুনৰ এবাৰ। আনহাতে বাকী আপোনালোকৰ গ্ৰেড 3 নন টেকনিকেলখিনি আহি থকা 12 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব। তো এইখিনিতে আমাৰ যিখিনি গ্ৰেড 3 কেণ্ডিডেট আছে ডিএইচএছৰ, তেওঁ আপোনালোকক সুখবৰ দিব বিচাৰিছোঁ। আমাৰ বহুদিনৰ প্ৰচেষ্টাত ইতিমধ্যে ইংলিছ মিডিয়াম PDFখিনি মুকলি হৈছে, ৰেডি হৈছে আপোনালোকলৈ, যিহেতু গ্ৰেড 3 এক্সামো আপোনালোকে অসমীয়াত নেপায় ডিএইচএছত, অনলি ইংৰাজীয়ে থাকিব। তো ইয়াতে ইণ্ডিয়ান হিষ্টৰী প্লাছ ৱৰ্ল্ড হিষ্টৰী, ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ, ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন, প্লাছ জিঅ'গ্ৰাফী অফ ইণ্ডিয়া, ৱৰ্ল্ড জিঅ'গ্ৰাফী, আনহাতে ইণ্ডিয়ান ইকনমি RS অনলি 501ত আপোনালোকৰ বাবে ইমানখিনি চিলেবাছ কভাৰ কৰি PDF ইতিমধ্যে প্ৰস্তুত হৈছে। হোৱাটছআপত আপোনালোকে জিপে, ফোনপে' বা পে'টিএমেৰে পে' কৰি স্ক্ৰীনশ্বট দিব লাগিব। হোৱাটছআপ নাম্বাৰ আৰু জিপে, ফোনপে', পে'টিএম নাম্বাৰ একেটাই হয়, 8473859389, এইটোৱেই হয়। আনহাতে বাকী অসমীয়া মিডিয়ামত কমফৰ্টেবলসকলে গ্ৰেড 3 গ্ৰেড 4 আটাইৰে বাবে আপোনালোকে এই অসমীয়া PDFখিনি ল'ব পাৰে। 2000ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ বিভিন্ন এক্সামত ৰিপিট হৈ থকা প্ৰশ্নকাকতসমূহ সংগ্ৰহ কৰি বনোৱা PDF হয় এইখিনি। ছ'চিয়েল ছায়েন্সৰ এটা ভাগ, ইণ্ডিয়ান পলিটি চিলেবাছ মতে 105 টকা দাম, সম্ভাৱনীয় মুঠ 900+, ইণ্ডিয়ান জিকে 101 টকা দাম, কাৰেণ্ট এফেয়াৰ্ছ আছে অনলি 49 ৰুপিজ হয়, ইয়াৰ পিছতে আছাম জিকে আছে অনলি 45 ৰুপিজ হয়, আৰু ছায়েন্স আছে অনলি 65 ৰুপিজ। তো এইখিনি PDF ল'বলৈও আপোনালোকে 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিব লাগিব। জিপে, ফোনপে', পে'টিএম নাম্বাৰো এইটোৱে হয়, স্ক্ৰীনশ্বট দিব লাগিব পে' কৰি। তো আজিৰ এই ভিডিঅ'টি চোৱাৰ পিছত নিশ্চয় আপোনালোক সকলো কনফাৰ্ম হৈ গ'ল যে স্বাস্থ্য বিভাগৰ এক্সাম জানুৱাৰী ফেব্ৰুৱাৰীতে হ'ব। চেনেলটি আমাৰ ছাবস্ক্ৰাইব কৰি থ'ব, পৰৱৰ্তী পৰ্যায়ৰ খবৰবোৰ পাই থাকিব। ধন্যবাদ।